প্ৰণৱদাস উৰফে নালিয়া আমি সকলোৱে তেওঁ কথাবিলাক আমি সত্য বুলি ভাবি আছো, কিন্তু আপোনালোকে জানেনে প্ৰণৱদাসে যে এটা কিমান মিছা কথা ক'লে, কিমান প্ৰণৱদাস এজন মিছলীয়া ব্যক্তি। কাৰণ মই কিয় কৈছোঁ, কেলৈ কৈছোঁ আপোনালোকে সকলোখিনি গম পাব। আৰু প্ৰণৱদাসক যদি ভাল ধৰণে জেৰা চলোৱা হ'লহেঁতেন, প্ৰণৱদাসকে যদি সেই সময়ত যদি সোধা পোছা কৰা হ'লহেঁতেন, ভাল ধৰণে যদি কৰা হ'লহেঁতেন, তেতিয়া আজি অপৰাধী জোনমণি হত্যা কৰা অপৰাধী জেলৰ ভাত খাবলগীয়া হ'লহেঁতেন। আপোনালোকে ভাবিছে ই কেনেকৈ কেনেকৈ সম্ভৱ, প্ৰণৱদাসক যদি জেৰা কৰা হ'লহেঁতেন কেনেকৈ অপৰাধী ধৰা পৰিলেহেঁতেন, আপোনালোকে হয়তো মনত ভাবিব পাৰে। গতিকে আপোনালোকে সকলোখিনি কথা সবিশেষ গম পাব ভিডিঅ'টোৰ শেষত। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ। আৰু যিসকল মোৰ চেনেলটোলৈ প্ৰথমবাৰ ভিজিট কৰিছে, প্লিজ আপোনালোকে এটা লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই অলত ক্লিক কৰি ল'ব বুলি মই আশা কৰিলোঁ। গতিকে বন্ধুসকল, বলক দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক বন্ধুসকল, মই ভিডিঅ'টোৰ মাজতে মই ধুনীয়াকৈ কথাখিনি ক'বলৈ আৰম্ভ বিচাৰিছোঁ। যিদিনা প্ৰণৱদাসে জোনমণি ৰাভাৰ যিদিনা ঘটনাটো হত্যাকাণ্ডটো হৈছিলে, সেইদিনা প্ৰণৱদাস আহি তাত উপস্থিত হৈছিলেহি। আৰু প্ৰণৱদাসে দেখা পাইছিলে জোনমণি ঘটনাৰ সবিশেষ আৰু জোনমণি কি ধৰণে ৰখাই থোৱা গাড়ীখনত এখন কণ্টেইনাৰে খুন্দা মাৰি মেলি জোনমণি হত্যা কৰা হৈছিলে, সকলোখিনি কথা তেওঁ প্ৰণৱদাসে আমাৰ ৰিপৰ্টাৰ আগত গোটেই কথাখিনি জনাইছিলে। তাৰপিছত প্ৰণৱদাসে যেতিয়া আহি মেলি সেইডোখৰ জেগাত সেই স্থানত উপস্থিত হৈছিলেহি, সেইদিনা ৰাতি প্ৰণৱদাসে কৈছিলে যে মই এখন হোটেললৈ এখন দোকানলৈ তেওঁ নামি গৈছিলে, গাড়ীৰ পৰা তেওঁ যিখন গাড়ী চলাই আহিছিলে এ চি গাড়ী, তাৰপৰা নামি গৈ মেলি দোকানত গৈ এটা পেকেট খাবৰ বাবে দোকানখনত ৰৈছিলে। আৰু পেকেটটো খাই খোৱাৰ পিছত তেওঁ দেখিবলৈ পাইছিলে যে সেই গাড়ীখনত পৰা এজন ব্যক্তি, যেতিয়া ঘটনাটো হৈ গ'ল, এজন ব্যক্তি সেই গাড়ীখনৰ পৰা নামি যোৱা দেখা পাইছিলে, প্ৰণৱদাস উৰফে নালিয়া। এইখিনিলৈকে ঠিকেই আছে। আৰু তেওঁ কথা মুখেৰে এষাৰ কথাও গম পাইছিল, তেওঁক যেতিয়া সোধা পোছা কৰা হৈছিল সেই সময়ত, তেতিয়া তেওঁৰ গাত তেজৰ চেকুৰা দাগো আছিলে। অ'কে, তাৰপিছত আৰু এটা কথা এইখিনিতে ক'ম, প্ৰণৱদাসৰ কথা যে মই কৈছোঁ যে কি কাৰণে তেওঁক ধৰাহেঁতেন, জেৰা কৰাহেঁতেন অপৰাধী, আজি জেলৰ ভাত খাবলগীয়া হ'লহেঁতেন। চাওক, প্ৰণৱদাস উৰফে নালিয়াই এই গোটেই ঘটনাখিনি যে আপোনালোকে সঁচা কথা কৈছে বুলি ভাবিছে, নহয়, প্ৰণৱদাসে ইয়াত বহুত মিছা কথা কৈছে। কাৰণ প্ৰণৱদাস সেই সময়ত ক'ত ক'ত উপস্থিত আছিল সেই সময়ত দেখা মানুহ বহুত আছে। প্ৰণৱদাসক সেই সময়ত গাঁৱৰ মানুহে কৈছিলে, গাঁৱৰ এটা নামঘৰত কিবা পাতিছিলে, সকামৰ কিবা নিয়ম কৰিছিলে, তাত তেওঁক দেখা পোৱা গৈছিলে 9টামান বজালৈকে। তাৰপিছত এখন দোকানত তেওঁক দেখা পোৱা গৈছিলে, ফাৰ্মাচীত দেখা পোৱা গৈছিলে, চি চি টিভি কেমেৰাত বন্দী হৈছিলে। তাৰপিছত যিখন গাড়ী তেওঁ চলাই অহা বুলি কৈছিলে, সেইখন গাড়ীৰ মালিকেও কৈছে যে এইখন গাড়ী তেওঁ চলোৱা নাই। আৰু তেওঁ মানুহগৰাকীয়েও কৈছে যে তেওঁ এজন মিছলীয়া, তেওঁ এজন চোৰ, আনকি তেওঁ ঘৰৰ কাপোৰ কানিও, আনকি মাইকী মানুহৰ কাপোৰ কানিও চোৰ কৰে, প্ৰণৱদাস উৰফে নালিয়াই। গতিকে তেনে এজন ব্যক্তিয়ে যেতিয়া সাক্ষী দিছিলে, প্ৰমাণ দিবলৈ তেওঁ যেতিয়া দেখিছিলোঁ বুলি নিজে ওলাই আহিছিলে, গতিকে তেওঁ কথাটো সম্পূৰ্ণ মিছা বুলি মই ভাবোঁ। কেলৈ মিছা কৈছে, কিয় কৈছে, সেইবিলাক মই কৈ আছোঁ, শুনক। প্ৰণৱদাস উৰফে নালিয়াই সেই সময়ত যেতিয়া ঘটনাত তেওঁ দেখিছিলোঁ বুলি কৈছিলে, তেওঁ, মই আপোনালোকৰ আগতেও এটা ভিডিঅ'ত উল্লেখ কৰিছোঁ, প্ৰণৱদাস উৰফে নালিয়া তেওঁ সুমিত পালৰ লগত হয়তো বন্ধুত্ব আছে। সুমিত পালৰ লগত সেইদিনা ৰাতি কণ্টেইনাৰখনত তেওঁ লগতে আহিছিলে। লগতে অহাৰ পিছত যেতিয়া ঘটনাটো সংঘটিত কৰিলে, কণ্টেইনাৰখনে যেতিয়া গাড়ীখন খুন্দিয়াই জোনমণি গাড়ীখনত এক্সিডেণ্টৰ ৰূপ দিবলৈ চেষ্টা কৰিছিলে, তেতিয়া প্ৰণৱদাসে দুইজন নামি আহিছিলে। তেতিয়াতো ড্ৰাইভাৰ নামি পলাবলৈ চেষ্টা কৰিবই ন, ড্ৰাইভাৰজনো নামি আহিলে, সুমিত পাল, প্ৰণৱদাসো নামি আহিলে। কিন্তু প্ৰণৱদাসে পটককৈ ভাবিলে, নহয়, গাড়ীখনৰ ওচৰলৈ যাওঁ, এপাক চাই আহোঁগৈ। আৰু সেই সময়তে আহি ঘটনাস্থলীত পুলিচ বাহিনী উপস্থিত হৈছিলেহি। আৰু পলাব নোৱাৰিলে প্ৰণৱদাসে, কাৰণ প্ৰণৱদাসে সেই সময়ত ভৰিত দুখ পোৱা বুলি কৈছিলে, তেওঁ লেঙুৱাই লেঙুৱাই খোজকোৱা বুলি কৈছিলে। গতিকে সেইবাবে প্ৰণৱদাস পলাব নোৱাৰিলে সেই সময়ত। প্ৰণৱদাস পলাব নোৱাৰাৰ বাবে তেওঁ পটককৈ ভাষ্য সলনি কৰি দিলে যে তেওঁ প্ৰত্যক্ষদৰ্শী, তেওঁ দেখিছিলে ঘটনাটো। মেইন পইণ্টটো সেইখিনিতে। আৰু সুমিত পালে যদি গাড়ীখনত যদি এটা দুৰ্ঘটনাই হ'লহেঁতেন, তেতিয়া সুমিত পালে সেই সময়ত কিয় থানাত গৈ উপস্থিত নহ'লগৈ, থানাত গৈ কথাখিনি কিয় নজনালে? গতিকে ইয়াৰ মাজত এটা ডাঙৰ ৰহস্য এই দুজনৰ মাজতে এটা সোমাই আছে। আৰু তাৰপিছতে মই এইকাৰণেই কৈছোঁ যে যদি প্ৰণৱদাসক যদি ভাল ধৰণে সেই সময়ত যদি জেৰা কৰা হ'লহেঁতেন, কিন্তু প্ৰণৱদাসক প্ৰত্যক্ষদৰ্শী বুলি তেওঁক ভাল ধৰণে মানে অকণমান হেৰি কৰা হ'ল, তেওঁক ভাল ধৰণে জেৰা চলোৱা নহ'ল যি ধৰণে জেৰা চলাব লাগিছিলে, গতিকে তেওঁ প্ৰত্যক্ষদৰ্শীৰ কাৰণে বহুতখিনিৰ পৰা তেওঁ ৰেহাই পোৱা হ'ল, সেইবাবে তেওঁ বাচি গ'ল। কিন্তু প্ৰণৱদাসক যদি ভাল ধৰণে একদম মানে কেনেকৈ জানেই আপোনালোকে, এনেকৈ যদি জেৰা চলোৱা হ'লহেঁতেন, আজি অপৰাধী জেলৰ ভাত খাবলগীয়া হ'লহেঁতেন। আৰু সুমিত পালো ভাল ধৰণে ফচিলেহেঁতেন, কিন্তু সুমিত পালক লাষ্টত তেওঁৰ মানুহ যে ওপৰৰ কোনোবা হাত আছে, মেনেজ আছে, লাহেকৈ ক'লে যে তই ৰুটিয়ে পলাই দে, তাৰপিছত দুদিনৰ পিছত আহি তই চাইণ্ডা কৰিবি, তাৰপিছত তোক ঘৰলৈ পঠিওৱাৰ ব্যৱস্থা আমি কৰিম। গতিকে এইখিনিয়ে কথা, সুমিত পালক যদি সেই সময়ত যদি ভাল ধৰণে যদি জেৰা চলোৱা হ'লহেঁতেন, মুখৰ মাস্কখনকে সুমিত পালে নুখুলিলে, এতিয়াতো আমাৰ অসমত কৰোনা ভাইৰাছ হোৱা নাই,
সমিত পালে কিভাবে কিহর ভাবে মুখ মাছখন খুলি রাখা কথা কথা উলিয়াব নহলে সমিত পালৰ মুখ পৰা সেই সময়ত এই সকল সাংবাদিক সকলে গতি সুমিত পালক কই থোৱা আছে যে তই মুখ নুখুলিবি তই এনেকেই থাক তোক পঠিয়াই আছো ঘৰলে আৰু সেইমতে সুমিত পালক দুই তিনিদিনৰ ভিতৰত উত্তৰ প্ৰদেশলৈ পঠিয়াই দিলে আৰু প্ৰণৱ দাসকো লাহে লাহে নাইকিয়া কৰি পেলালে গতিকে এই দুজন মানুহক যদি ভাল ধৰণে যদি জেৰা চলোৱা হয় নহয় জুনমণি ৰাভাই ন্যায় পাবলৈ বেছি টাইম নালাগে কিন্তু সকলোবিলাক এতিয়া ওপৰৰ মেনেজ থকাৰ বাবে কোনো একোডাল কৰিব পৰা নাই আৰু কৰিবগৈ নোৱাৰে গতিকে বন্ধুসকল ভিডিঅ'টো এইখিনিয়ে কথা মনত আহি আছিলে বাবে আপোনালোকৰ আগত মই শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ সেইবাবে মই শ্বেয়াৰ কৰিলোঁ ইয়াত কোনো প্ৰণৱ দাস কোনো সত্যবাদী মানুহ নহয় যেন লাগিছে প্ৰণৱ দাস ওৰফে নালিয়া কিয় কৈছোঁ কাৰণ তেওঁ বোলে চোৰ প্ৰকৃতি এজন মানুহ গতিকে তেনেকুৱা এজন মানুহে যে সঁচা কথা ক'ব কিন্তু সমূলি বিশ্বাস কৰিব নোৱাৰি এই কথা মানি ল'ব নোৱাৰি কাৰণ ঘৈণীয়েকে সেইবিলাক কথা কৈছিলে ছজনী সাতজনী বিয়া পতা মানুহ গতিকে ইমান মিছা সঁচা কথা কৈছে বুলি আমি নাভাবোঁ কাৰো সাহস কোনেও সাহস নকৰে এনেকৈ এটা ডাঙৰ ঘটনা হ'লে প্ৰমাণ দিবৰ বাবে আগবাঢ়ি অহাটো কিন্তু খুব কমহে দেখা যায় আৰু তাৰ ভিতৰতে যদি এনেকুৱা ধৰণৰ যদি চোৰ প্ৰকৃতি মানুহ হয় আৰু তেওঁ যদি তেনেকুৱা এষাৰ কথা কয় কিন্তু তাত কিন্তু বহুত ৰহস্য সোমাই থাকে সঁচা মিছা পটককৈ ধৰিব নোৱাৰি গতিকে ভাল ধৰণে যদি চি বি আই যদি জেৰা চলায় প্ৰণৱ দাস ওৰফে নালিয়াক যদি মাতি আনি যদি ভাল ধৰণে একদম এইবাৰ লাষ্ট পৰ্যায় পাইছে সেই জুনমণিৰ ন্যায়ৰ ক্ষেত্ৰত কি হ'বগৈ নাজানো কি হ'বলৈ গৈ আছে কিন্তু জুনমণিয়ে ন্যায় পায় নাপায় এতিয়াও মানে বহুত মানে আমাৰ জনসাধাৰণৰ মাজত থকা মোকা লাগি আছে কি হ'ব কি নহ'ব চি বি আইনো কি ধৰণে তদন্ত চলাই আছে চি বি আই আগবাঢ়িব পাৰিছেনে নাই পোৱা নে চি বি আই গম পায়ো ৰাজু কথাখিনি হয়তো ৰাজহুৱা কৰিবনে নকৰেনে নে পুথি খলিহনাকে ধৰি ৰৌ বালিবিলাকক এৰি দিব এনেকুৱা ধৰণৰ কথা কিছুমান এতিয়া আমাৰ সাধাৰণ জনতাৰ মুখত মানে আহি আছে গতিকে যদি বিচাৰে পাৰিব যদি নিবিচাৰে আৰু ক'ত পাৰিব ন যাবগৈ আৰু সোনকালে তেওঁলোকে চাৰ্জশ্বীট দাখিল কৰি মেলি গুচি যাবগৈ তাৰপিছত এনেধৰণে আৰু এতিয়া ঘটনাৰ পিছত ঘটনা আহি থাকিব গাপ গাপ পৰি পৰি গৈ আছে এতিয়া গ'লেই নাইকিয়া হ'লেই আৰু জোনমণি ঘটনা নিউজবিলাকত নাই এতিয়া গতিকে আপডেট কোনো পোৱা নাই আমি সেইখিনি কথাই মনৰ মাজত খেলাই আছিলে এনেকুৱা ধৰণৰ যদি কিছুমান যদি সৰু সৰু যদি কুলু যদি ধৰি তেওঁলোকে যদি তদন্ত কৰিলেহেঁতেন চি বি আই তেতিয়াই ওলাই গ'লহেঁতেন কিছুমান কথা ৰহস্য কি ধৰণে হত্যা কৰা হৈছিলে জোনমণি গতিকে এইখিনিয়ে কথা কেনেকুৱা পালে জনাব আপোনালোকে কমেণ্টত কমেণ্টত কমেণ্ট কৰি ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবটো আপোনালোকে নকৰাকৈ নাথাকিব বেয়া কমেণ্ট আহিবই বেয়া কমেণ্ট দিওঁতে বেয়া কমেণ্ট দিবই গতিকে দি থাকক কি ক'ম আৰু আমি চেষ্টাহে কৰি আছোঁ ন্যায় দিবৰ বাবে এইখিনি কথাকে কৈ কৈ যাতে অকণমান মানুহৰ মাজত জোনমণি বুলি অকণমান মনত থাকে নহ'লে বহুতে পাহৰি গৈছে সেইবাবে চেষ্টা কৰিছোঁ এটা প্ৰয়াস কৰি আছোঁ গতিকে বন্ধুসকল ভালে থাকক কুশলে থাকক আপোনালোক সকলো জয় আই অসম বাই বাই।